স্বাগতম জনালোঁ সকলোকে মই মিনাক্ষীয়ে মোৰ অন্য এটা ভিডিঅ' লৈ আজি লৈ আহিছোঁ এই চাদৰখনতনো কেনেকৈ একেবাৰে সহজতে দহি বান্ধিব পাৰি আৰু চাদৰৰ পাৰি কেনেকৈ লগাই আগতো দিছিলোঁ চাদৰৰ পাৰি লগোৱা ভিডিঅ' তথাপিতো এই কাপোৰযোৰ কেনেকৈ কৰিলোঁ তাকে দেখাবলৈ চেষ্টা কৰিছোঁ চাওকচোন কাপোৰযোৰ কালাৰটো কেনেকুৱা হৈছে সেইটো জনাব প্ৰথমতে চাদৰৰ পাৰিবোৰ এটা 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 কৰি কাটি ল'লোঁ আৰু জইন দি এতিয়া চাদৰৰ দুই মোৰ চিলাই লওঁ তাতে মই পাৰিটো মানে যিটো পট্টি বুলি কয় সেই পট্টিটো তাতে মই লগাই দিওঁ ইয়াতে মই ধুনীয়াকৈ সমানে পাৰি লৈছোঁ আৰু বডিটো একদম মানে ফ্ৰী কৰি লৈ লৈছোঁ লৈ এতিয়া তাতে মই চিলাই গৈ থাকিম টানি কেতিয়াও চিলাব নালাগে যিহেতু চিলাই মানে সমানে বহিবৰ কাৰণে টানি দিলে কোচ খাই যোৱাৰ চাঞ্চ থাকে সেয়ে সমানে পাৰি ল'লোঁ আৰু এনেকৈ ধুনীয়াকৈ চিলাই দিলোঁ দেখিছেনে আপোনালোকে যদি এনেকৈ নিচিলায় আৰু যিসকলে চিলালে ধুবুৰী খাই যায় এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মন্তব্য জনাব ফাইনেলি এটা চাইড চিলোৱা হৈ গ'ল আৰু সমানে এতিয়া ৰোৱা কাপোৰখিনি সমানে কাটি দিলোঁ সেইডোখৰ কাটি দিলোঁ কাটি দি এতিয়া ধুনীয়াকৈ মৰণি মাৰি আৰু ইফালেও তেনেকৈ মই ধুনীয়াকৈ পাৰিলোঁ দেখিছেনে কিমান ধুনীয়া হৈছে মানে এনেকৈ চিলাব কিছুমানে টানি চিলে টানি চিলালে আৰু যিসকলে নাজানে টানি চিলালে একদম ধুপুৰী চালে ফাইনেলি সেইসকলৰ দুয়োটা ছাইড যিহেতু একেই চিলাব লাগে সেইকাৰণে দুয়োটা চাইড নেদেখালোঁ তাৰ বাবে মই এইটো কালাৰৰ সূতা লৈছোঁ আৰু যিটো বৰ্ণালী পাত সূতা কয় এই সূতাটো ধুনীয়াকৈ ভাগ ভাগ কৰি লৈ ল'লোঁ আৰু এতিয়া এটা মূৰৰ পৰা মই এই আচলতে মই বান্ধি গৈ থাকিম এয়া দেখিছে প্ৰথমে দুটা গাঁঠি দিলোঁ আৰু গাঁঠি দি তাতে মই এতিয়া এই এটা গাঁঠি দিছোঁ এই দুটা গাঁঠি দিলোঁ আৰু তাতে এতিয়া সেই কাটি লোৱা মানে দহি সূতাখিনি দি দিলোঁ আৰু এটা গাঁঠি দিছোঁ এই দুটা গাঁঠি দিছোঁ যিহেতু সূতাখিনি পিছল হয় গতিকে গাঁঠিটো টান টান গৈ দিব আৰু তাতে আঙুলি কিনাৰত দি মই বেজিটো পাৰ কৰি দিছোঁ এবাৰ কৰি দিলোঁ দি এতিয়া গাযোৰৰ দৰৱ টানি দিলোঁ টানি দিয়াৰ পিছত ধুনীয়াকৈ আকৌ পকাই দিলোঁ পকাই দি এতিয়া আকৌ সেই সূতাখিনি মাজৰ পৰা লৈ মানে সূতাটো ভৰাই এতিয়া গা চৌচা কাঠি এটা দি দিলোঁ আপোনালোকে সেই কাঠিটো কি বুলি কয় আমি চোচা কাঠি বুলি কওঁ আৰু ফাইনেলি এতিয়া মাজৰ দি সোমোৱাই দিলোঁ আৰু এতিয়া হৈ গ'ল চাওকচোন এতিয়া কেঁচিৰ সহায়ত সমানে মই ধুনীয়াকৈ ইয়াক কাটি দিছোঁ চাবচোন এই ঋতাটো এনেকৈ বান্ধিছোঁ আপোনালোকে এনেকৈ বান্ধেনি সেইটো জনাব আৰু এটা বান্ধি দেখাইছোঁ দুটা গাঁঠি এই তিনিটা গাঁঠি যিহেতু গোটেই কাপোৰখন দেখাবলৈ একেবাৰে অসুবিধা হ'ব একেধৰণে আকৌ এইটোও বান্ধিছোঁ এটা গাঁঠি এই দুটা গাঁঠি দি দিলোঁ দি দি এতিয়া বেজি আকৌ সেই আঙুলিখিনাৰ দি এটা লৈ আহিছোঁ আৰু এটা পাক দিছোঁ দি মাজৰ দি সূতাত বেজীটো পাৰ কৰি দি এতিয়া সেই সূতাটো মাজলৈ লৈ আহিলোঁ আৰু ফাইনেলী মাজলৈ উলিয়াই দিলোঁ এতিয়া সমান জোখত মই ধুনীয়াকৈ থুপুৰী কৰি ল'লোঁ লৈ এতিয়া সমানে মই কেঁচিভাত কাটি দিছোঁ ফাইনেলি হৈ গৈছে মোৰ যিহেতু গোটেইখন কেতিয়াও দেখাব নোৱাৰোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে বাই